কেজকমে বাণিজ্যিক বিরতির পিছত আমি উভতি আহিছো অভিমতৰ পৰৱৰ্তী অংশলৈ। মই আকৌ ফোনে ফোনে ডিব্ৰুগড়লৈ গৈছো। শ্যামল বৰুৱা ডাঙৰীয়া, মই আপোনাৰ কাষলৈকে গৈছো। আপুনি কথাখিনি কওঁতে আমাৰ যিহেতু যান্ত্ৰিক বিজুতি ঘটিছিল, আৰম্ভ কৰক। হয়, মই পুনৰ আৰম্ভ কৰিছো। দুটা ঐতিহাসিক ৰায় আহিছে, এটা হৈ গ'ল যিসকল ৰাজনৈতিক ব্যক্তিয়ে ইতিমধ্যে দুবছৰ জেইল হ'ব বা চেণ্টেঞ্চ হ'ব তেওঁলোকক পুনৰ ৰাজনীতি পথাৰখনৰ পৰা ছয় বছৰৰ কাৰণে বাৰণ কৰা হ'ব। আৰু দ্বিতীয় কথাটো হৈ গ'ল পশুখাদ্য কেলেংকাৰীত অভিযুক্তসকলক ইতিমধ্যে জেললৈ প্ৰক্ষেপ কৰা হৈছে বা তেওঁলোকক কিমান তেওঁলোকক দোষী সাব্যস্ত কৰা হৈছে। এই দুটা সঁচাকৈ ভাৰতবৰ্ষৰ সমগ্ৰ ৰাইজৰ কাৰণে এটা বৰ আদৰণীয় পদক্ষেপ, আমি সকলোৱে ইয়াক আদৰণি জনোৱা উচিত। কিন্তু এই গোটেই কথাখিনিৰ আঁৰত আমি এটা কথা মন কৰিব লাগিবই, এই গোটেই বস্তুটো ন্যায়পালিকাই কেৱলমাত্ৰ ন্যায়দান কৰিব পাৰে। তেওঁলোকে বিচাৰ কৰি এটা যিকোনো এটা বিচাৰাধীন এটা বিষয়ৰ ওপৰত তেওঁলোকে ন্যায় প্ৰদান কৰিব পাৰে। কিন্তু তাৰ বাবে তেওঁলোকক আটাইতকৈ ডাঙৰ সমলটোৰ প্ৰয়োজন হয়। সেই সমলটোৱেই হৈছে ইনভেষ্টিগেটিং এজেঞ্চিটোৱে কি তেওঁলোকক প্ৰদান কৰিছে বা তেওঁলোকক কিখিনি সমল তেওঁলোকক দিয়াইছে। সেই বস্তুখিনি কিন্তু সেই ইনভেষ্টিগেটিং এজেঞ্চিবিলাক কিন্তু চৰকাৰৰ দ্বাৰা সম্পূৰ্ণভাৱে নিয়ন্ত্ৰিত হয়। আমি সততে এটা কথা শুনো, ৰাজ্য প্ৰত্যেকখন ৰাজ্যতে যেতিয়া একো একোটা কেলেংকাৰী সংঘটিত হয় তেতিয়াহ'লে আমি সেই ষ্টেট এজেঞ্চিবিলাকৰ ওচৰলৈ প্ৰত্যক্ষভাৱে যোৱাতকৈ আমি সকলোৱে বাকী দল সংগঠন যিমানবিলাক থাকে, চৰকাৰত যিবিলাক নাথাকে বা চৰকাৰৰ বাহিৰত যিবিলাক দল সংগঠন থাকে, ইতিমধ্যে হৈছে আৰম্ভ কৰোঁ যাতে এইটো CBI হাতত অৰ্পণ কৰিব লাগে। সেই হিচাপে ভাৰতবৰ্ষৰ প্ৰত্যেকখন ৰাজ্যৰ পৰা যেতিয়া CBIলৈ এই গোটেই কেছবিলাক যায় তেতিয়া তাত যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব পাৰে বা তেওঁলোকক ডিলে হোৱা বহু কাৰণ তাত নতুনকৈ বহুত কাৰণ উদ্ভাৱিত হ'ব পাৰে। বা এই গোটেই CBI সংস্থাটো ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীৰ দ্বাৰা, প্ৰধানমন্ত্ৰী দপ্তৰৰ দ্বাৰা পৰিচালিত হয় আমি সকলোৱে জানো। গতিকে যেতিয়া আমি এই গোটেই কথাখিনি ফঁহিয়াই চাম তেতিয়াহ'লে দেখিম যে এই ইনভেষ্টিগেটিং এজেঞ্চিবিলাকে কেনেকুৱা ধৰণৰ কাম কৰিছে। আজি এই পশুখাদ্য কেলেংকাৰীটোত আপোনালোকে সকলোৱে জানে যে 17 বছৰ লাগিল। আজি ৰায়দান হ'বলৈ মাত্ৰ ৰায়দান হ'বলৈকে আমাৰ 17 বছৰ লাগিল। গতিকে এনেকুৱা প্ৰত্যেকটো কেলেংকাৰীৰ পাছত যদি আমাৰ ইমান সময় লাগিবলৈ হয় তেতিয়াহ'লে হয়তো ভৱিষ্যতে বহুতবিলাক এনেকুৱা অভিযুক্ত আছিল যিসকল ইতিমধ্যে মৃত্যুবৰণো কৰিছে, তেনেকুৱা অৱস্থা এটাও হয়। গতিকে ইয়াক ক্ষিপ্ৰতৰ কৰিবলৈ হ'লে আৰু ইয়াক খুব ফলপ্ৰসূভাৱে ইয়াক আনিবৰ কাৰণে আমি এই ইনভেষ্টিগেটিং এজেঞ্চিবিলাকক কিন্তু আমি চৰকাৰৰ নিয়ন্ত্ৰণৰ পৰা বাহিৰত আনিবই লাগিব। এইটোৱেই আজি আটাইতকৈ সময়ৰ ডাঙৰ আহ্বান বুলি মই অনুভৱ কৰোঁ। মই জিয়াউল কামাৰ, মই আপোনাৰ কাষলৈ গৈছোঁ। তেখেতে খুব সুন্দৰ কথা এটা কৈছে যে ইয়াৰ এটা ঐতিহাসিক হয়তো গুৰুত্ব আছে, কিন্তু তেখেতে কৈছে যে এনেধৰণৰ যিবিলাক ভয়ংকৰ গোচৰ আছিল বা দুৰ্নীতি কেলেংকাৰীৰ বিৰুদ্ধে যিবিলাক কেছ এতিয়াও চলি আছে সেইবিলাক ক্ষিপ্ৰ কৰাটো খুব প্ৰয়োজন, তেতিয়াহে হয়তো দেশৰ জনতাই প্ৰকৃততে ন্যায় পাব। মই আপোনাক এটা কথা কওঁ, জাষ্টিচ ডিলে জাষ্টিচ ডিনাইড বুলি ৰখাৰ কথা আছিল যিহেতু, আৰু আজি লালু প্ৰসাদৰ ক্ষেত্ৰতো যিধৰণে দিগ্বিজয় সিঙে সেই কথাটো কৈছে, তেওঁ ৰাজনৈতিক ষড়যন্ত্ৰ হোৱাৰ যিটো গুণ পাইছে, আও পকীয়াকে একাংশই কৈছে যে নহয় পলমকে হলেও ন্যায়টো আহিছে। আপুনি এই ৰায়দানটোক বা শ্যামল বৰুৱাই এতিয়া যিখিনি কথা কৈছে, নাই শ্যামল বৰুৱালৈ মই পুৰা সন্মত হৈয়ে এটা কথা আৰু ক'ব বিচাৰিছোঁ যে চাওক, এটা যেতিয়া গোচৰ কোৰ্টত ৰুজু হয় সেইটো এটা আপোনাৰ প্ৰক্ৰিয়াৰ মৰ্যাদাৰে চলে, কাৰণ তাতে চামন চাৰ্ভ হ'ব লাগিব, উইটনেছ আহিব লাগিব, নটিছ যাব, কিবা যদি কোৰ্টে এটা ইলিগেল অৰ্ডাৰ দিছে তেওঁলোকে হাইকোৰ্টলৈ আকৌ সেই অৰ্ডাৰটো ৰিভিজনত যাব পাৰিব, তো তেনেকুৱা নানা ধৰণৰ বিধৰ মাজেৰেহে এটা গোচৰৰ প্ৰক্ৰিয়াটো সম্পূৰ্ণ হয়। তো এইটো নহয় যে আজি চাৰ্জশ্বিট দিলোঁ, আজি চাৰ্জ ফ্ৰেম কৰিলোঁ, কালি তেওঁৰ কনভিকশ্যন হ'ব, কাৰণ কিয় কাৰণে সাক্ষীবাদী লৈহে দুই পক্ষক শুনিয়েহে কোৰ্টে এটা ৰায়দান দিব বা ফয়চলা কৰিব। উইদাউট গোয়িং ইন টু দ্য মেৰিট অফ দ্য কেছ আমি কোনো কেছেই ডিছকাছ কৰিব নোৱাৰোঁ আৰু ডিচাইড কৰিব নোৱাৰোঁ, কাৰণ উইটনেছে আল্টিমেটলি কেছ প্ৰুভ কৰে আৰু প্ৰত্যেক পইণ্টতে এটা এটা কেছতে এটা এটা উইটনেছো লগা হয়। আৰু ইয়াতে দেখা গৈছে ৰাউণ্ড এবাউট 54টা আছামী আছিল, তো 54টা আছামী 54টা ডিফাৰেণ্ট পিৰিয়ডছত কিজানি এই কেছটো চাৰ্জশ্বিট দিয়া হৈছিল। তো সেইকাৰণে এইটো এটা লম্বা প্ৰক্ৰিয়া সদায় কোৰ্টত থাকিব, এইটো কেতিয়াও আপুনি শ্বৰ্টকাট কৰিব নোৱাৰে। আৰু মই এইখিনি পঢ়িছোঁ সেইকাৰণে ক'ব পাৰোঁ যে অনাৰেবল সুপ্ৰিম কোৰ্টে কৈছে যে কোনো ক্ৰিমিনেল কেছত আমি টাইম ফ্ৰেম বান্ধি দিব নোৱাৰোঁ, খুব বেছি এট দ্য মষ্ট ইট কেন বি পুট ইন টু দ্য ফাষ্ট ট্ৰেক।
আৰু এতিয়া যেহেতু তেওঁলোকে লালু প্ৰসাদৰ পুত্ৰ বা লালু প্ৰসাদৰ উকিলে কৈছে যে ইয়াৰ পিছত তেওঁলোকে ওপৰৰ কোৰ্টলৈ যাব অৰ্থাৎ তেওঁলোকে হয়তো সুপ্ৰিম কোৰ্টো পাবগে পাৰে যদি সুপ্ৰিম কোৰ্ট তেওঁলোক যায় এই প্ৰক্ৰিয়াটোত কি ধৰণৰ পৰিৱৰ্তন হোৱাৰ সম্ভাৱনা সময় লয়েল টেক ইটছ ওন কোৰ্স অন টাইম কাৰণ কিয় কাৰণে এইটো সব আমাৰ ইয়াতে আজিকালি গুৱাহাটীতে হাইকোৰ্টতে অনাৰেবল হাইকোৰ্টে কম্পিউটাৰাইজ চিষ্টেম কৰিছে সব প্ৰত্যেক ইয়াৰ ৱাইজে আহে আনটিল এণ্ড আনলেছ স্পেচিয়েল পাৰ্মিশ্যন কোৰ্টে যদি গ্ৰাণ্ট কৰে তেতিয়াহ'লেহে লিষ্টত টপ অফ দ্য হিয়াৰিঙত আহে বা এক্সপিডেট কৰিবৰ কাৰণে কেতিয়াবা কোৰ্টে দিয়ে গুৰুত্ব বুজি কেনে কিন্তু আদাৰৱাইজ ইট ইজ অল কম্পিউটাৰাইজ সব ইয়াৰ ৱাইজ আহে এতিয়া আমাৰ পুৰণি কেছ 2005, 2006, 2007 গোটেইবিলাকৰ হিয়াৰিং আহি আছে আমি কৰি আছোঁ এটা এটাকৈ কিন্তু ইয়াতে যিটো তেওঁলোকৰ ৰাইট আছে এপিলত যাবলৈ কালি মই এটা প্ৰশ্ন উঠাব খুজিছোঁ যে এই অৰ্ডিনেঞ্চখনৰ ভিজা ভিজ লৈ যে অৰ্ডিনেঞ্চখন 2 বছৰৰ বেছি যদি চেণ্টেঞ্চ হয় তেওঁলোকে এম পি হয় বা এম এল এ হয় তেওঁলোকৰ পদবীটো গুচি যাব কিন্তু মই এইটোৱে ক'ব খুজিছোঁ কালি যদি এপিলত যদি তেওঁলোকে যদি জিকে দেন হোৱাট হেপেন্স কালি চাপ'জ তেওঁক নিৰ্দোষী বুলি অনাৰেবল হাইকোৰ্টে কৈ দিলে এপিলেট কৰোঁতে যে নহয় লালু প্ৰসাদ যাদৱ দোষী নহয় বা তেওঁৰ গতে আইনগত দোষী সাব্যস্ত হোৱা নাই তলকৰটো ভুল আছে তেনেকৈ আমি বহুত কেছতে দেখা পাওঁ তে মই সেইকাৰণে অৰ্ডিনেঞ্চখন মই ভাবোঁ যে এইটো এটা ডিছকাশ্যনৰ প্ৰয়োজন আছে মই ভাবোঁ যে জাষ্ট বিকজ যে আমি পপুলিষ্ট হ'লোঁ যে এটা মানুহৰ ৰাইটছো আছে মই লালু বুলি কোৱা নাই যিকোনো পলিটিচিয়ান কাৰণ কেতিয়াবা আপোনাৰ ৰাইভেলো আপোনাক আননেচেচাৰিলি ফাঁচাই দিব পাৰে নিশ্চয় হয় তো সেইকাৰণে যেতিয়ালৈ